এইটো যি বন সুৰক্ষা কৰ্মী মানে আছিলে সেই কেমি বনৰ যিমি সুৰক্ষা হ'ব আৰু কেমি লোক মানে সব বেনিফিট হৈ পাৰিব মাছ চাছ জংগলৰ যি অংগ সম্পদ চব কে নষ্ট নহ'ব আক্ষণাবেক্ষণ সমস্তৰ কেমি উন্নতি হৈ পাৰিব গৰীব মা মানৰ সেই ছতু চাষ কি কুকু পাাল ধূপকাঠি যে শাড়পত্র তোলি এমি কমি প্রেস খোলি আকারে বিক্রি কি লাভবান হয়ে পড়বে এ বাবদ আলোচনা করলে আজ মা মঙ্গলা বন সুরক্ষা সমিতি পটিলো এটি আমার মহিলা স্বয়ং সহায়ক মা ভৌণী মানে একত্রিত হয়ে এবং গাঁর পুরুষ ভাই মানে একত্রিত আজি আমাৰ এই বৈঠক থ জীৱন জীৱিকা দক্ষতা বিকাশ তালিম শিবিৰ এই আমাৰ মুখ্যতঃ লক্ষ্য ৰ এই গাঁওকু লাগি থোৱা পটিল সংৰক্ষিত জংঘলৰ সুৰক্ষা আৰু এতিয়া ৰোহা জীৱ জন্তু মান সুৰক্ষা তথা প্ৰাকৃতিক সম্বল কিপৰি সুৰক্ষা হৈ পাৰিব লোক মানে তাৰ আৰ্থিক মেৰুদণ্ড সুদৃঢ় কৰিব বিভিন্ন বৃত্তিগত ধন্দা যেপৰি পনীপৰ চাছ ছতু মাছচাষ খলি ইত্যাদি শা পত্ৰ আনি খলি এইচব আত্মনিৰ্ভৰশীল হ'ব ধূলক কাৰ্যক্ৰম যোন ৰাজ্য চৰকাৰে ভৱিষ্যতৰ মানুহ